কিয় মৃত্যুদণ্ড দিয়া হৈছিল সেলিম আৰু বৰ্ণালীক মৃত্যুদণ্ডৰ কাৰণ ব্যাখ্যা কৰিলে উলফা স্বাধীনে এজন সেলিম আলী উৰফে এজেট শিৰোনাম অসমক আলফা স্বাধীনে দিছিল মৃত্যুদণ্ড সংগঠন বিৰোধী অলেখ অভিযোগৰ ভিত্তিত সেলিম আলীক মৃত্যুদণ্ডৰে দণ্ডিত কৰা হৈছিল বুলি দাবী কৰিছিল নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনটোৱে সেলিমৰ লগতে ম্যানমাৰৰ আলফা স্বাধীনৰ কেম্পত মৃত্যুদণ্ড দিয়া হৈছিল দুবছৰ পূৰ্বে আলফা স্বাধীনত যোগ দিয়া এগৰাকী কিকবক্সিং খেলুৱৈ বৰ্ণালী অসমক মৃত্যুদণ্ডৰ পিছতেই ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সূচনা হোৱাৰ পিছত আজি আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিলে এটা ভিডিঅ' এই ভিডিঅ'ত আলফা স্বাধীনৰ বহু নেতাকেদাৰে মুকলিকৈ সেলিম আলী আৰু বৰ্ণালী অসমৰ বিৰুদ্ধে অলেখ অভিযোগ উত্থাপন কৰে এই যে অসমে সংগঠনৰ বহু মূল্যৱান গোলাবৰত নষ্ট কৰিলে আনকি ভয় ভাবুকিৰে জ্যেষ্ঠ বিষয়া সদস্যৰ মাজত বিভাজন আনি তেওঁ অনুগত মুষ্টিমেয় কেইজনমানক লৈ অস্ত্ৰ শস্ত্ৰসহ পলায়ন চেষ্টা কৰিছিল বাৰম্বাৰ সতৰ্ক কৰি দিয়াৰ পিছতো নিম্ন পৰিষদৰ এজন উপসভাপতিয়ে বৰ্ণালী লগ হৈ এনে কৰিলে সেলিমে সংগঠনৰ ভিতৰত চলাই গৈছিল সন্ত্ৰাস শিবিৰত উপদল সৃষ্টি কৰা সদস্যৰ ওপৰত সংবিধান বহিৰ্ভূতভাৱে প্ৰহাৰ কৰা নিজৰ জিম্মাত থকা অস্ত্ৰৰে কাৰোবাক হত্যাৰ প্ৰচেষ্টা চলোৱা শত্ৰুৰ লগত গোপন যোগাযোগ ৰক্ষা কৰা পলায়নৰ ষড়যন্ত্ৰত লিপ্ত থকা আদিৰ দৰে প্ৰতি বিপ্লৱী কাৰ্যত জড়িত থাকিলে যিকোনো নেতা বিষয়া আৰু সদস্যৰ সংশ্লিষ্ট কৰ্তৃপক্ষ যদি কনিষ্ঠ হয় তেতিয়াও আটক কৰাৰ কৰ্তৃত্ব ইতিপূৰ্বৰ পৰা শিবিৰবিলাকত নিৰ্দেশনা দিয়া আছে নিজৰ খেয়াল খুচি মতে সংগঠনৰ সদস্যক শাস্তি দিছিল সেলিমে এই অভিযোগ আলফাৰ একাংশ সদস্যৰ মাথো বিচাৰৰ নামত প্ৰতিনিয়ত সতীৰ্থক নিজে নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ উপৰিও মৃত্যুৰ ভয় ভাবুকি দি সাক্ষ্য গ্ৰহণ কৰিছিল মহিলা সদস্যৰ মাজত সেলিম আলীয়ে আনিছিল বিভাজন শাস্তিৰ নামত বেত্ৰাঘাত কৰিছিল এশ কোবলৈকে গণভোটৰ বাবে সংগঠনৰ ভিতৰত বিষয়া সদস্যক সংগঠিত কৰা বুলি মিছা অভিযোগত কোনো প্ৰমাণ অবিহনে লেখযোগ নোহোৱাকৈ শতাধিকবাৰ পাশৱিকভাৱে বেত্ৰাঘাত কৰে আজিও মোৰ শৰীৰত সেই আঘাতৰ চিন স্পষ্ট হৈ আছে এগৰাকীৰ পিছত আন এগৰাকীয়ে এই ভিডিঅ'ত কৈছে সেলিম আলীৰ বিৰুদ্ধে এজেট শিৰোনাম অসমে বেমাৰৰ ভাও জুৰি চিকিৎসা কৰিবলৈ মাতি মোক বাহিৰত ৰাখি বৰ্ণালীৰ লগত অপকৰ্ম কৰে নিজৰ সন্তানৰ মাতৃত্বকো অস্বীকাৰ কৰা এইগৰাকী বৰ্ণালীৰ চৰিত্ৰ কেনেকুৱা হ'ব পাৰে কেম্পত শাস্তিৰ নামত কি কৰা নাছিল সেলিমে তাৰ বিস্তৃত বিৱৰণ দিলে আলফা স্বাধীনৰ নেতাসকলে লগতে আলোচনাপন্থী আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতেকো সমালোচনা কৰিলে এগৰাকী আলফা স্বাধীনৰ নেতাই অনুপ চেতিয়া মহাশয়ে গুপ্ত হত্যাৰ লগত জড়িত এজনৰ কথাৰ ওপৰত ভিত্তি কৰি এজেট অসমৰ মৃত্যুদণ্ড সম্পৰ্কত দিয়া তৰল মন্তব্য অবাঞ্ছিত আৰু আমি ইয়াক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট